নিরাপত্তা হীনতত গুৱাহাটী মহানগৰবাসী নুনমতিত চাঞ্চল্যকৰ ডকাইতি কাণ্ড মাতৃপুত্ৰৰ হাত ভৰি বান্ধি ডকাইতে লুটিলে ধনসোণ নগদ ধনসহ আ অলংকাৰ লুটপাত চলাই ডকাইতে নুনমতিৰ আনন্দ নগৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা ছজনীয়া ডকাইতৰ দলৰ আক্ৰমণ পৰিয়ালটোক আমি পুনৰবাৰ জনাইছো নিৰাপত্তাত ভুগিছে এতিয়া গুৱাহাটী মহানগৰবাসী নুনমাতিত এটা চাঞ্চল্যকৰ ডকাইতি কাণ্ড সংঘটিত হৈছে নুনমাতিত সংঘটিত হোৱা এই ডকাইতি কাণ্ডই এতিয়া মহানগৰবাসীক যথেষ্ট চিন্তিত কৰি তুলিছে মাতৃপুত্ৰৰ হাত ভৰি বান্ধি ডকাইতে লুটি নিলে ধন সোণ নগদ ধনসহ বহু আ অলংকাৰ লুটপথ চলাই ডকাইতৰ দলটোৱে নুনমাতিৰ আনন্দ নগৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ডকাইতি কাণ্ড ছজনীয়া ডকাইতৰ দলটোৱে আক্ৰমণ কৰে পৰিয়ালটোক আমি পুনৰবাৰ জনাইছো গুৱাহাটী মহানগৰীত এটা চাঞ্চল্যকৰ ঘটনা এতিয়া নিৰাপত্তাহীনতাত ভুগিছে গুৱাহাটী মহানগৰবাসীয়ে নুনমাতিত সংঘটিত হৈছে এটা চাঞ্চল্যকৰ ডকাইতিৰ ঘটনা মাতৃ আৰু পুত্ৰৰ হাত ভৰি বান্ধি ডকাইতে লুটপাত চলাই ধন আৰু সোণ নগদ ধনসহ আ অলংকাৰ লুটপাত চলাই ডকাইতৰ দলটোৱে এই ঘটনাটো সংঘটিত হৈছে নুনমাতিৰ আনন্দ নগৰত ছজনীয়া ডকাইতৰ দলটোৱে ঘৰত প্ৰৱেশ কৰে আৰু তাৰ পাছতে মাতৃ আৰু পুত্ৰৰ হাত ভৰি বান্ধি ধন আৰু সোণ লুটপাত চলাই ডকাইতৰ দলটোৱে আৰু ইতিমধ্যে এই ঘটনা সন্দৰ্ভত এই ঘটনাক কেন্দ্ৰ কৰি মহানগৰীত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে ইতিমধ্যে আৰক্ষীক এই ঘটনা সন্দৰ্ভত অৱগত কৰোৱা হৈছে আৰক্ষীয়ে এই ঘটনাৰ তদন্ত ইতিমধ্যে আৰম্ভ কৰিছে কিন্তু গুৱাহাটী মহানগৰীৰ মাজমজিয়াত তেনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ লগে লগে মহানগৰবাসী যথেষ্ট চিন্তিত হৈ পৰিছে আতংকিত হৈ পৰিছে যিটো সময়ত গুৱাহাটী মহানগৰীত আৰক্ষীয়ে গীত গীজাই থাকে তেনে সময়তে এঘৰত প্ৰৱেশ কৰি ছজনীয়া ডকাইতৰ দলে মাতৃপুত্ৰৰ হাত ভৰি বান্ধি ধন সোণ লুটপাত কৰা ঘটনাটো কোনো কাৰণতে সহজভাৱে মানি ল'ব পৰা নাই গুৱাহাটী মহানগৰবাসীয়ে আৰক্ষীৰ নিৰাপত্তাৰ ক্ষেত্ৰত এতিয়া প্ৰশ্ন উত্থাপন কৰিছে গুৱাহাটী মহানগৰবাসীয়ে আমি পুনৰবাৰ দৰ্শকসকলক জনাইছো এই ঘটনাটো সংঘটিত হৈছে নুনমাতিৰ আনন্দ নগৰত নুনমাতিৰ আনন্দ নগৰত এটা চাঞ্চল্যকৰ ডকাইতি কাণ্ড সংঘটিত হৈছে ইতিমধ্যে জনাইছো আৰু সবিশেষ জানিবৰ বাবে ফোন লাইন যোগে সংযুক্ত হৈছো চন্দন বড়ো আছে আমাৰ সৈতে ফোন লাইনত হয় চন্দন বড়ো ঘটনাৰ সবিশেষ আপোনাৰ পৰা জানিব বিচাৰিছো হয় যি যোৱা নিশা যি ডকাইতি কাণ্ড ঘটিল খুব দুখ লগা যি মহানগৰী যি পুলিচৰ গীত গীজাই থকা সেই অনুষ্ঠান সেই অঞ্চল নুনমাতি সেই নুনমাতি যি অঞ্চলত যি ডকাইতি কাণ্ড হৈছে বৰ ভয়লগীয়া কাণ্ড যি নেকি ৰাতি মাতৃ আৰু পুত্ৰক যি বান্ধি তেওঁলোকে যি টকা লুট কৰিব লুট কৰিলে আৰু ঠিক তেনেদৰে মাতৃপুত্ৰক পুত্ৰ ক'বলৈ তেওঁলোকে খুচিয়াইছে মারপিট করছে মারপিটের হাত ভরি বান্ধি ডকাইতি কাণ্ড তেওঁলোকৰ পৰা কিছু সা সম্পত্তি লৈ গুচি গৈছে নগদ ধন আৰু কিছু আ অলংকাৰ কিন্তু জানিব পৰা মতে তেওঁলোকৰ ভাষ্যমতে জানিব পাৰিছো যে তেওঁলোকে কিছু পূৰ্বে মাটি বিক্ৰী কৰিছিল বিক্ৰী কৰা যি টকা সম্পত্তি যি টকা পইচা আছিল সেই টকা পইচা সেই কোনোবা জানি তেওঁলোকৰ পৰা লুট কৰিব আহিছিল নেকি সেই তেনেকুৱা ঘটনা হয় চন্দন বড়ো এই ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত কেনেধৰণে আগবঢ়াইছে বা কাৰোবাক কৰায়ত্ব কৰিবলৈ সক্ষম হৈছে নেকি নুনমাতি আৰক্ষী নাই এতিয়ালৈ কাকো কাৰায়ত্ব কৰা নাই আমি জানিব পৰা নাই কিন্তু নিশাৰ ঘটনা যিহেতুকে কলা কাপোৰ পিন্ধি আহিছিল তেওঁলোকে ডকাইতি কৰাৰ কাৰণে ছজনীয়া দলটো এতিয়া কলা কাপোৰ পিন্ধি আহিছিল যিহেতুকে কাৰো মুখ চিনাক্ত কৰিব পৰা নাই হয় চন্দন বড়ো আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ হাতত এই মুহূৰ্তত এক্সক্লুচিভ দৃশ্যাংশ আহি পৰিছে সেয়া আপোনালোকক দেখুৱাৰ চেষ্টা কৰিছোঁ নুনমাতিত এই চাঞ্চল্যকৰ ডকাইতি কাণ্ড সংঘটিত হৈছে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ নুনমাতিৰ আনন্দ নগৰত এই ঘটনাটো সংঘটিত হৈছে মাতৃ আৰু পুত্ৰৰ হাত ভৰি বান্ধি ছজনীয়া ডকাইতৰ দলে লুটপাত চলাই পৰিয়ালটোক আক্ৰমণ কৰে আঘাতপ্ৰাপ্ত হৈছে মাতৃ আৰু পুত্ৰ ইতিমধ্যে নিশাই ঘটনাস্থলীত আৰক্ষী উপস্থিত হয় আৰক্ষীয়ে ডকাইতৰ সন্ধানত অনুসন্ধান আৰম্ভ কৰিছে যদিও বৰ্তমানলৈকে কাকো কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই এই মুহূৰ্তত আমি পৰিৱেশ আপোনালোকক দেখুৱাইছো নিশাৰ ভাগত এই ডকাইতি কাণ্ড সংঘটিত হৈছে আৰু ডকাইতি কাণ্ডৰ পাছত সেই ঘৰটোৰ পৰিৱেশ কেনেধৰণৰ ডকাইতে কেনেধৰণে লুটপাত চলাইছিল সেই সন্দৰ্ভত মন্তব্য আমি আপোনালোকক শুনোৱাৰ চেষ্টা কৰিম কিন্তু গুৱাহাটী মহানগৰীৰ মাজমজিয়াত যি ঘটনা সংঘটিত হৈছে এই ঘটনাই এতিয়া গুৱাহাটী মহানগৰবাসীক আচলতে যথেষ্ট চিন্তিত কৰি তুলিছে আতংকিত কৰি তুলিছে যিটো সময়ত গুৱাহাটী মহানগৰীত মহানগৰ আৰক্ষীয়ে গীজ গীজাই থাকে তেনে সময়তে গুৱাহাটী মহানগৰীৰ মাজমজিয়াত সংঘটিত হোৱা এনেধৰণৰ ডকাইতি কাণ্ডই আচলতে স্বাভাৱিকতে চিন্তিত কৰি তুলিছে লগতে আৰক্ষী প্ৰশাসনৰ যি নিৰাপত্তা ব্যৱস্থা তাক লৈ প্ৰশ্ন উত্থাপন কৰিছে বিভিন্নজনে।